Hello everyone. আজি মই তোমালোকক C and C++ compiler আমাৰ Windows machine install কৰি দেখাম আৰু লগতে VS Code ID ৰ লগত configure কৰি দেখাম। তাৰ আগত মই সৰুকৈ এটা definition দিলো compiler। আমি কিহৰ কাৰণে compiler ইউজ কৰিব পাৰো? Compiler আমি এটো কাৰণে ইউজ কৰো যাতে আমি যিখিনি C বা C++ ত কোডিং কৰিম সেইখিনি যাতে কনভাৰ্ট কৰি দিয়ে মেচিন কোডলৈ। কাৰণ কম্পিউটাৰে কি বুজি পায়? মেচিন ল্যাঙ্গুৱেজে বুজি পায়। তো মেচিন ল্যাঙ্গুৱেজ মানে কি 0 and 1। সো কম্পাইলাৰৰ কাম কি হয়? কি কৰিব আমাৰ মতে কোডিং খিনি এই এক্সিকিউটেবল কোড বা মেচিন কোড কনভাৰ্ট কৰি দিব। ঠিক আছে? সো আমি স্টার্ট কৰো। তো ফার্স্ট টাইম আমি ব্রাউজারটো অন কৰিব লাগিব। C কম্পাইলার বুলি ক'লে আগত যদি মাৰো বহুত কম্পাইলাৰস আছে। যেনেকৈ GCC কম্পাইলাৰ আছে আৰু MinGW আছে। আজি আমি উইন্ডোজ যেটো আমাৰ মেচিন আছে তো তাৰ কাৰণে উইন্ডোজ মেচিনৰ কাৰণে আজি আমি MinGW ইনষ্টল কৰিম। আমি এতিয়া সাৰ্চ কৰিম ইয়াতে MinGW 64 ডাউনলোড। তেতিয়া আমাৰ এইটো ফাৰ্স্ট যেটো লিংক আহিব MinGW 64 এটা আমি ক্লিক কৰিম। দেন আমি ফাইলস যেটো অপশনস আছে এটো ক্লিক কৰিম। তাৰ পিছত আমি এইটো লাষ্টত এইটো MinGW 64 GCC 8.1.0 ঠিক আছে। সো এইটো আমি ইনষ্টল কৰিম। ঠিক আছে, তো আমি ক্লিক কৰিম। আৰু এটা মই কথা কৈ দিও ইয়াতে যদি তোমালোকে লিনাক্স ইউজ কৰি আছা তেনে তাত এক্সট্ৰাকে কম্পাইলাৰ GCC কম্পাইলাৰ বা MinGW ইনষ্টল কৰিব নালাগে। বাই ডিফল্ট লিনাক্সত আহিবই। সো অটোমেটিক ডাউনলোড হ'বলৈ দিম। দেন আমি তাৰ ইয়াৰ লগতে আমি VS Code ইনষ্টল কৰি লম। তো আমি VS Code লিখিম এনেকৈ VS Code ডাউনলোড। C programming কৰিবৰ কাৰণে বহুত ID থাকিব পাৰে কিন্তু মই বিশেষকৈ ইউজ কৰো VS Code কাৰণ VS Codeত মই Python কৰিব পাৰো, ইয়াত মই Java কৰিব পাৰো, ইয়াত মই C কৰিব পাৰো। সো সেইকাৰণে মই প্ৰিফাৰ কৰো যে VS Code ষ্টুডিওটো ইউজ কৰা। সো এতিয়া আমি উইন্ডোজটো ক্লিক কৰিম কাৰণ যদি লিনাক্স ইউজ কৰা তেনে এটা ক্লিক কৰিবা, মেক ইউজ কৰিলে ইয়াত। তো যেহেতু আজি উইন্ডোজত মেচিন ইনষ্টল কৰিম সো উইন্ডোজ বাটনত ক্লিক কৰিম। ডাউনলোড হৈ যাব। ইয়াক আমি ডাউনলোড হ'বলৈ দিম। এটা আমাৰ ডাউনলোড হৈ গৈছে। এতিয়া আমি আমাৰ ডাউনলোড ফোল্ডাৰত যাম। মোৰ প্ৰবলেম এটা হৈ আছে। এটা যদি মই চাওঁ এটোত মোৰ প্ৰবলেম হৈ আছে। প্ৰবলেমটো এইটোৱে যে এটো জিপ হৈ আছে, জিপ ফাইল 7z ফাইল মানে জিপ কম্প্ৰেছ হৈ আছে। এটো আনজিপ কৰিব লাগিব। তো আনজিপ কৰিবৰ কাৰণে এটা সফটওয়্যাৰ লাগিব। যদি তোমালোকৰ তাত সেইটো সফটওয়্যাৰ আছে তেনেহলে নালাগে ডাউনলোড কৰিবৰ কাৰণে। তো মোৰ তাত নাই যেহেতু মই ডাউনলোড কৰিব লাগিব। তো লিখিব লাগিব যে WinRAR ডাউনলোড এটা ওয়েবসাইট আছে সফটনিক। এটো মই ক্লিক কৰিম। এই পাৰ্টিকুলাৰ ওয়েবসাইটটোত আমি যাম। তাৰপিছতে ডাউনলোড ফৰ PC তো ক্লিক কৰিম। দেন ইয়াত ক্লিক কৰিম। তো অটোমেটিকলি ডাউনলোড হ'ব। ডাউনলোড ষ্টাৰ্ট হৈ গৈছে। মোৰ। তো এতিয়া চাওঁ ডাউনলোড ফোল্ডাৰত WinRARটো আহি গ'ল। ডাবল ক্লিক কৰিম মই। ইয়েস কৰিম, ইনষ্টল কৰিম। এখানে এজ ইট ইজ ৰাখিম। তাৰপিছত ওকে ক্লিক কৰিম। আমাৰ ইনষ্টলেশ্যন হৈ গ'ল। দেন ক্লিক কৰিম। দেখিছানে এতিয়া এই সিম্বলটো আহি গৈছে। ইট মিন্স এটা মই ইয়াক আনজিপ কৰিব পাৰিম। এটা মই কি কৰিম ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰি পেলাই এক্সট্ৰেক্ট টু এই অপশনটো ক্লিক কৰি দিম। অটোমেটিকলি এক্সট্ৰেক্ট কৰি দিব।
এইটো আনজিপ হৈ গ'ল তো মই এতিয়া এইটো ক্লিক কৰিম ফল্ডাৰটো তাৰপিছত দেখিছানে এইটো মিনজি32 আহি গৈছে এইটো মই যদি ক্লিক কৰোঁ ইয়াত গোটেই ফাইলছবিলাক আছে ঠিক আছে এইটো আমাৰ কম্পাইলাৰ হয় ঠিক আছে তো এতিয়া মই কি কৰিম কন্ট্ৰল C মাৰিম কন্ট্ৰল C বা আমি কি কৰিম কপি কৰি পেলাই ডিছ পিচিত যাম আমাৰ যিটো C ড্ৰাইভ আছে সেইটো মই ক্লিক কৰি জাষ্ট ইয়াতে মই কন্ট্ৰল V কৰি দিম পেষ্ট কৰিম ইয়াতে তো ফল্ডাৰটো মই আহি গৈছে ইয়াতে এতিয়া মই যদি ইয়াতে চাৰ্চ কৰোঁ উইণ্ডোজ চাৰ্চত যদি মই CMD লিখোঁ বা উইণ্ডোজ কি +R দুটা যদি মাৰোঁ তো কমাণ্ড প্ৰম্পটটো অন হৈ যাব ইয়াত মই ডাবল ক্লিক কৰিম পৰলৈকে আহি গৈছে ইয়াত আমি লিখিম GCC -V এণ্টাৰ কৰিম এতিয়ালৈকে কম্পাইলাৰটো কাম কৰা নাই তো এতিয়া আমি কি কৰিব লাগিব bingw যিটো ফল্ডাৰ আছে তো ক্লিক কৰি বিন ফল্ডাৰটো ক্লিক কৰাৰ পিছত আমি ওপৰৰ পিনে টিক কৰি দিম টিক কৰাৰ লগে লগে দেন আমি আকৌ গোটেই পাথটো সিলেক্ট কৰি ল'ম কন্ট্ৰল C মাৰিম কন্ট্ৰল C মাৰি কেনে ইয়াত লিখিম env লিখাৰ লগে লগে ইয়াত আহিব এডিট দ্য চিষ্টেম এনভাইৰনমেণ্ট ভেৰিয়েবল এইটো আমি ক্লিক কৰিম ইয়াৰ পাথটো আমি সেট কৰিব লাগিব দেন আছে ইয়াতে এনভাইৰনমেণ্ট ভেৰিয়েবলছ তো আমি ক্লিক কৰিম ইয়াতে দেন আছে পাথ তো পাথটো মই ক্লিক কৰি পেলাই এডিট বাটনটো ক্লিক কৰিম ঠিক আছে দেন এই নিউ বাটনটো ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব ইয়াতে মই কন্ট্ৰল +V প্ৰেছ কৰি দিম ঠিক আছে তো এতিয়া আমাৰ কাম হৈ গ'ল সো এটা আমি ওকে কৰিম ঠিক আছে এটা মই কাটি দিছোঁ এতিয়া যদি আকৌ মই CMD লিখোঁ দেন ওকে কৰোঁ এতিয়া যদি মই লিখোঁ GCC -V এটা আমাৰ দেখিছেনে গোটেইখিনি বস্তু আহি গৈছে ইট মিন্স আমাৰ এটা কম্পাইলাৰটো ৱৰ্ক কৰিব দেন এতিয়া আমি VS Code ইনষ্টল কৰিম তেতিয়া VS Code যাম VS Code ডাবল ক্লিক কৰিম I accept the agreement এটো ক্লিক কৰিম next ক্লিক কৰিম next create a desktop icon এটো টিক কৰি দিম তেতিয়া আমাৰ কি হ'ব ইয়াতে VS Code যিটো আইকন আছে এটো আহি যাব আমি ইয়াত ডাবল ক্লিক কৰিলে আমি ৰান কৰিব পাৰিম next বাটনটো ক্লিক কৰিম ইনষ্টল কৰিম তো আমাৰ ইনষ্টল হৈ গৈছে এতিয়া ফিনিশ বাটনটো ক্লিক কৰি দিম অটোমেটিকলি ৰান হ'ব এটো আমাৰ VS Codeৰ ইন্টাৰফেস হয় এতিয়া আমি C আৰু C++ যদি আমি প্ৰগ্ৰাম কৰিব লাগে তেনে দুটামান এক্সটেনশন লাগিব এক্সটেনশন মানে ই কি কৰিব আমাক ফিচাৰ্স প্ৰভাইড কৰিব ঠিক আছে তো এতিয়া মই কি কৰিম এক্সটেনশন যেটো বাটন আছে এটো ক্লিক কৰিম আইকনটো আছে আইকনটো ক্লিক কৰিলে হ'ব ইয়াত প্ৰথমে লিখিব লাগিব কোড ৰানাৰ ঠিক আছে এটো মই ক্লিক কৰিম এটো মই অলৰেডি ইনষ্টল হৈ আছিল কিন্তু এতিয়া মই আকৌ আনইনষ্টল কৰিছো আপোনাক দেখাই দিম মই এটো ইনষ্টল বাটনটো মই ক্লিক কৰিম এই এক্সটেনশনটো আমাক কি হেল্প কৰিব যেতিয়া আমি C বা C++ ৰ প্ৰগ্ৰাম কৰিম আমি ডাইৰেক্টলি ইয়াৰ পৰাই VS Code পৰা ডাইৰেক্টলি ৰান কৰিব পাৰিম নাইবা আকৌ আমি কমাণ্ড প্ৰম্পট অন কৰিব লগা হ'লহেঁতেন ঠিক আছে কমাণ্ড লাইনৰ পৰা আমি কমাণ্ড কৰিব লগা হ'লহেঁতেন ৰান কৰিব কাৰণে সো এটা নালাগে তো এইটো আমাক হেল্প কৰি দিব দেন আৰু এটা আছে যদি আমি অকল C লিখো কেপিটেল C লিখিলে আমাৰ আহি যাব আমি অলপ ৱেট কৰিছো ঠিক আছে এটা এইটো C and C++ এইটো চাবা এইটো মাইক্ৰসফটৰ ডেভেলপ কৰিছে তো এইটো ইনষ্টল কৰিলো ই আমাক প্ৰগ্ৰাম কৰোঁতে ফিচাৰ্স প্ৰভাইড কৰিব এটা আমাৰ এইটো ইনষ্টল হৈ গ'ল তো দুটা আমাৰ এক্সটেনশন ইনষ্টল হৈ গ'ল তো এতিয়া আমি কি কৰিম সেটো কেনসেল কৰি দিম কেনসেল কৰি পেলাই যদি এনেকুৱা আহে তেনেহলে আমি কি কৰিম মাৰ্ক এজ এ ডান তো ক্লিক কৰি দিম ঠিক আছে হৈ গ'ল এতিয়া মই ফল্ডাৰ এটা বনাই পেলাই তাতে C আৰু C++ ৰ এটা প্ৰগ্ৰাম কৰিছাম ৰান হৈছে নে ৱৰ্ক কৰিছে নে ঠিক আছে মই ডেস্কটপতে গৈছো ইয়াত মই টেষ্ট নামৰ এটা ফল্ডাৰ বনাই দিছো
ঠিক আছে সিলেক্ট কৰি দিয়াৰ পিছতে ফল্ডাৰটো এনেকৈ আহি যাব ঠিক আছে ইয়াত আমি ফাইল ক্ৰিয়েট কৰি যাব লাগিব বা ফল্ডাৰ ক্ৰিয়েট কৰি যাব লাগিব আৰু যদি এইটো অপশ্যন আহে তেনেহ'লে মই কি কৰিম টিক মাৰি কেনে য়েছ আই ট্ৰাষ্ট দ্য অথাৰ্ছ অ'কে কৰি দিম ঠিক আছে তো ইয়াত আমি কি হ'ব আমি এটা ফল্ডাৰ বনাম বা ফাইল যিবিলাক ক্ৰিয়েট কৰিম য'ত আমি একচুৱেলি প্ৰগ্ৰেমৰ ফাইলবিলাক আমি ইয়াতে ক্ৰিয়েট কৰিম ঠিক আছে এতিয়া মই ফাইল এটা ক্ৰিয়েট কৰিছোঁ মই ডেমো লিখিছোঁ ডেমো চি ঠিক আছে এক্সটেনশ্যনটো আমাৰ চি হয় চি কাৰণে এইটো কৰাৰ আগত আমি আৰু দুটা কাম কৰি ল'ব লাগিব মেনেজত ক্লিক কৰিম সেটিংছ যিটো আছে সেটিংছ অপশ্যনটো ক্লিক কৰিম এইটো এক্সটেনশ্যন আছে এই অপশ্যনটো ক্লিক কৰিম ক্লিক কৰাৰ পিছত আমি যাম ৰান কোড কনফিগাৰেশ্যন এইটো ক্লিক কৰিম ক্লিক কৰাৰ পিছত এই অপশ্যনটো ক্লিক কৰি দিম ৰান ইন টাৰ্মিনেল এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে কি হ'ব যেতিয়া আমি সাপোজ আমাৰ প্ৰগ্ৰেমটোত যদি ইউজাৰজনে ইনপুট দিব লগা হয় ঠিক আছে তেতিয়া আমি টাৰ্মিনেলৰ পৰা ইনপুট দিব পাৰিম যদি এইটো টিক নকৰোঁ আমাৰ টাৰ্মিনেলৰ পৰা আমি ইনপুট দিব নোৱাৰিম সেইকাৰণে এইটো টিক কৰি ৰাখি দিবা আৰু এটা আছে জুম বুলি এটা চাৰ্চ কৰিবা ওপৰতে এণ্টাৰ মাৰিবা তেনেকৈ আহিব মাউচ হুইল জুম এইটো টিক কৰি ৰাখিবা তেতিয়া আমি মাউচৰ দ্বাৰা আমি জুম কৰিব পাৰিম ঠিক আছে এতিয়া মই এইটো কেনচেল কৰিছোঁ হৈ গৈছে আমাৰ সেটিংছটো ডাউন হৈ গৈছে এতিয়া যদি আমি কণ্ট্ৰল দবাই কেনে যদি আমি মাউচটো হুইলটো আপ কৰোঁ কি হ'ব জুম হৈ যাব দেখিছেনে আৰু যদি ডাউন কৰোঁ জুম আউট হৈ যাব ইয়াত লিখিম আমি হেজ ইনক্লুডটো লিখিব নালাগে আহিয়ে যাব হিণ্ট আহিয়ে যাব ইয়াত আমি জাষ্ট এণ্টাৰ কৰিম লিখিম stdio.h তাৰপিছত লিখিম int main ব্ৰেকেট দিম printf লিখিম hello world তাৰপিছত hello world প্ৰিন্ট কৰিম return 0 দেন মই কি কৰিম ৰাইট ক্লিক কৰিম ৰান কোড যেটো অপশ্যন আছে এইটো ক্লিক কৰি দিম এতিয়া আমাৰ আউটপুটটো প্ৰিন্ট হৈ গ'ল হেল্ল' ৱৰ্ল্ড এণ্ড যেটো আমাৰ এক্সিকিউটেবল ফাইল .exe সেইটো জেনেৰেট হৈ গৈছে ঠিক আছে এতিয়া মই C++ৰ কাৰণে কৰি চাম এটা মই জাষ্ট ফাইল লিখো test.cc লিখিব পাৰো বা cpp লিখিব পাৰো মই এটা cpp লিখিছো এক্সটেনশনটো ঠিক আছে এতিয়া মই লিখিম has include লিখিম iostream লিখিব নালাগে আহি যাব ইয়াতে এন্টাৰ মাৰিম লিখিম using name space std or input output or karane main so likhim cout hello world then likhim return 0 control s marim right click korim so run code যেটো অপচন আছে to click কৰি দিম এটো আমাৰ C++ আউটপুটটো আহিব আৰু test.exe এই ফাইলটো জেনাৰেট হৈ গ'ল যদি ভিডিওটো চাই পেলাই তোমালোকে কিবা শিকিব পাৰিছা চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু শেয়াৰ কৰিব নাপাহৰিবা লাইক কৰিব নাপাহৰিবা এতিয়া মই বৰ্তমান সময়ত এটা সিৰিজ এটা আপলোড কৰিম য'ত আমি সফটৱেৰ ইনষ্টল কৰিম আমি টুলস ইউজ কৰিম টুলস ইনষ্টল কৰিম সফটৱেৰ ইনষ্টল কৰিম কম্পাইলাৰ ইন্টাৰপ্ৰিটাৰ ইনষ্টল কৰিম তাৰ পিছত মই লাহেকে প্ৰগ্ৰামিং ল্যাঙ্গুৱেজলে ফৰৱাৰ্ড কৰিম সো চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰি ৰাখিবা কাৰণ এই চেনেলটোত আৰু বহুত বস্তু দিবলৈ বাকি আছে সাবস্ক্ৰাইব শেয়াৰ এণ্ড লাইক